ডাইনী অন্ধবিশ্বাসৰ শিকাৰ হল নিৰীহ মহিলা। খোৱা মাটিতে মহিলাক ধাৰাল অস্ত্ৰৰে কাটি নৃশংস হত্যা। গোসাইগাঁৱৰ পাহাৰপুৰত ডাইনী অন্ধবিশ্বাসৰ নামত বৰ্বৰতকৈ বৰ্বৰ কাণ্ড। অসমকে ধৰি বিভিন্ন জনজাতি অধ্যুষিত এলেকাত বৰ্ধিত ডাইনী অন্ধবিশ্বাসজনিত অপৰাধ ৰোধ কৰিবলৈ উচ্চতম ন্যায়ালয়ে ঘোষণা কৰিছিল কঠোৰ নিৰ্দেশনা। ডাইনী বুলি চিহ্নিত কৰা যিকোনো লোকে সন্মুখীন হ'ব কঠোৰ শাস্তিৰ। কিন্তু ন্যায়ালয়ৰ নিৰ্দেশনা ওফৰাই পুনৰ গোসাইগাঁৱত ডাইনী অন্ধবিশ্বাসৰ পক্ষৱৰ্তী হৈ দুৰ্বৃত্তই নৃশংসভাৱে হত্যা কৰিলে এগৰাকী মহিলাক। খোৱা মাটিতে চোকা অস্ত্ৰৰে ডিঙি কাটি মহিলাগৰাকী হত্যা দুৰ্বৃত্তৰ। পুৱা মহিলাগৰাকীৰ পুত্ৰই ঘৰৰ ভিতৰত উদ্ধাৰ কৰে মৃতদেহ। ঘটনাটো হ'ল, তো মোৰ গাঁৱৰ এটা মাইকী কোনোবা কাটিলে কাটিছে, তো মই ৰাতিপুৱাই গম পালোঁ মোৰ হাৰ মাজিটো মাতিছে, তাৰপৰাই গম পালোঁ এইটো মোৰ গাঁৱত এনেকুৱা ঘটনা হ'ল। ডাইনী অন্ধবিশ্বাসৰ বলি হোৱা মহিলাগৰাকীৰ মৃত্যুক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। এইটো এতিয়ালৈকে যিখিনি আমাৰ সমাজত যিখিনি ডাইনী সন্দেহেৰে মানুহক কাটি আছে, এইটো বহুত লজ্জাজনক বিষয়। যিখিনি এতিয়া মানে শিক্ষাৰ দিশত মানে মানুহ আগবাঢ়ি আছে সমাজত, কিন্তু আমাৰ সমাজত যে এনেকুৱা ডাইনী এটা অন্ধবিশ্বাস হৈ আছে, এইটো বহুত লজ্জাজনক আমি অনুভৱ কৰোঁ। এইটো এনেকুৱা হ'ব নালাগে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে তিনিজনক। ফিল্মন হেমৰম, লক্ষ্মীৰাম মাৰ্ডি আৰু গুপ্তা মাৰ্ডি নামৰ তিনিজনক আটক কৰিছে আৰক্ষীয়ে। এতিয়া আৰক্ষীৰ সঠিক তদন্তৰ পিছতে পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। তামৰহাটৰ পৰা শহীদুল হক, News18 অসম, নৰ্থ ইষ্ট। পুনৰ ডাইনী অন্ধবিশ্বাসৰ শিকাৰ হল নিৰীহ মহিলা। খোৱা মাটিতে মহিলাক ধাৰাল অস্ত্ৰৰে কাটি নৃশংস হত্যা। গোসাইগাঁৱৰ পাহাৰপুৰত ডাইনী অন্ধবিশ্বাসৰ নামত বৰ্বৰতকৈ বৰ্বৰ কাণ্ড। অসমকে ধৰি বিভিন্ন জনজাতি অধ্যুষিত এলেকাত বৰ্ধিত ডাইনী অন্ধবিশ্বাসজনিত অপৰাধ ৰোধ কৰিবলৈ উচ্চতম ন্যায়ালয়ে ঘোষণা কৰিছিল কঠোৰ নিৰ্দেশনা। ডাইনী বুলি চিহ্নিত কৰা যিকোনো লোকে সন্মুখীন হ'ব কঠোৰ শাস্তিৰ। কিন্তু ন্যায়ালয়ৰ নিৰ্দেশনা ওফৰাই পুনৰ গোসাইগাঁৱত ডাইনী অন্ধবিশ্বাসৰ পক্ষৱৰ্তী হৈ দুৰ্বৃত্তই নৃশংসভাৱে হত্যা কৰিলে এগৰাকী মহিলাক। খোৱা মাটিতে চোকা অস্ত্ৰৰে ডিঙি কাটি মহিলাগৰাকী হত্যা দুৰ্বৃত্তৰ। খোৱা মহিলাগৰাকীৰ পুত্ৰই ঘৰৰ ভিতৰত উদ্ধাৰ কৰে মৃতদেহ। ঘটনাটো হ'ল, তো মোৰ গাঁৱৰ এটা মাইকী কোনোবা কাটিলে কাটিছে, তো মই ৰাতিপুৱাই গম পালোঁ মোৰ হাৰ মাজিটো মাতিছে, তাৰপৰাই গম পালোঁ এইটো মোৰ গাঁৱত এনেকুৱা ঘটনা হ'ল। ডাইনী অন্ধবিশ্বাসৰ বলি হোৱা মহিলাগৰাকীৰ মৃত্যুক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। এইটো এতিয়ালৈকে যিখিনি আমাৰ সমাজত যিখিনি ডাইনী সন্দেহেৰে মানুহক কাটি আছে, এইটো বহুত লজ্জাজনক বিষয়। যিখিনি এতিয়া মানে শিক্ষাৰ দিশত মানে মানুহ আগবাঢ়ি আছে সমাজত, কিন্তু আমাৰ সমাজত যে এনেকুৱা ডাইনী এটা অন্ধবিশ্বাস হৈ আছে, এইটো বহুত লজ্জাজনক আমি অনুভৱ কৰোঁ। এইটো এনেকুৱা হ'ব নালাগে। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে তিনিজনক। ফিল্মন হেমৰম, লক্ষ্মীৰাম মাৰ্ডি আৰু গুপ্তা মাৰ্ডি নামৰ তিনিজনক আটক কৰিছে আৰক্ষীয়ে। এতিয়া আৰক্ষীৰ সঠিক তদন্তৰ পিছতে পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। তামৰহাটৰ পৰা শহীদুল হক, News18 অসম, নৰ্থ ইষ্ট।